লাস্ট গুৱাহাটীক বাই বাই কবলৈ হৈ গ'ল। আমি চেক আউট কৰিছোঁ, চেক আউট কৰি কিনে উঠি আহিছে গুৱাহাটীখনক বাই বাই কোৱা নাই, অকল ফটোখনক বাই বাই কৈছোঁ। এতিয়া মাহঁতে যাব ফেঞ্চি আৰু পিংকু আৰু মই যাম কামাখ্যালৈ সেৱা এটা কৰিমগৈ। ব'লক ক'ত খুচিলে আজি বা ফুচকা খাব নোপোৱা, গম পাইছা নাই? ফুচকা লাডু বেয়া বেয়া কৈছো, সেইবি যা তই। নাই ফুচকা লাডু আছে জানো? আমি এখন ইয়াত পাৰ্কিং কৰি লওঁ, তাৰপিছত আমি খোজকাঢ়ি যাব লাগিব কামাখ্যালৈকে। মাহঁতৰ মাছালা ডোছা আহি গ'ল আৰু মোৰ চোলা ভটোৰা আহি গ'ল, খাই লওঁ এতিয়া। আমি এতিয়া মা কামাখ্যা মটৰ ৱৰ্কছৰ ওচৰত আছোঁ, আমাৰ গাড়ীখনৰ অলপ চকা কিবা চাউণ্ড এটা দি আছিলে, চ' সেইটো ঠিক কৰি লওঁ। সেয়া আমাৰ টেটু আৰ্টিষ্টে মোৰ ভৰিত টেটু বনোৱা ষ্টাৰ্ট কৰিছে, তাৰ বোলে বৌ লাগিছে বোলে, সেইকাৰণে এইবিলাক কৰি আছে ৰখি ৰখি। বাটাৰফ্লাই গাড়ীখন বনাওঁতে ইমানে টাইম লাগিছে, সেইকাৰণে আমি কিবা এটা খাই আহোঁ বুলি ওলাই আহিলোঁ। এনেও 4টা বাজিব হ'ল, বহুত জোৰ ভোক লাগিছে, চ' লাঞ্চটো কৰি আহোঁ, ওচৰতে আছে বোলে। ব'লক আৰু ইয়াত চব তামৰ কি খাইছা চাওঁ, দাইল মটন চাটনি বা মজা মজা। আমি ক'ত আছোঁ এতিয়া? আদাবাৰী। খানা আহিছে এতিয়া, চিকেন ন? মোৰ আহি গ'ল চিকেন। ঘৰত খোৱা নিচিনা লাগিছে, এইটোৱে বিচাৰি আছিলোঁ আমি। চফা ইয়াত খালোঁ আমি, ডেকাৰ হোটেল। কি মজা ভিউ, একদম আমনিয়ে লগা নাই। আমাৰ ট্ৰেইন কেইখন যে পাৰ হ'ল এতিয়ালৈকে ঠিকনাই নাই। এতিয়া গাড়ী পাৰ্কিং কৰিব আহিলোঁ, কিন্তু খুব ধুনীয়া জেগা এটাত আছোঁ, দেখাই দিওঁ নেকি? কিমান ধুনীয়া জেগা এটাত পাৰ্কিং কৰিছোঁ আমি গাড়ী, দেখাই আছোঁ ৰ'ব। ৱাও, জাষ্ট লুক এট দ্য ভিউ গাইজ। কি ধুনীয়া। এইখনে হৈছে লাচিত ঘাট, আৰু এতিয়া আমি ইয়াৰ পৰা ফেঞ্চি লৈ যাওঁ। ব'লক এতিয়া দোকানৰ বজাৰ কৰিবলৈ আহিলোঁ, অলপ তলত বহি আছোঁ। ৰঙিলী পৰা হালধি হৈ ল'লে যে, দূৰৰ পৰাই য়েল' লাইট আমি গোলা খাবলৈ ৰখিছোঁ। গোলা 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 খাইছা নাই আগতে? ফ্লেভাৰ দোগে ৰোজ খাছ কালা খটা
सिंगल खाइएगा सिंगल फ्लेवर मिलेगा, डबल खाइएगा मिक्स खाइएगा मिक्स। हाँ मिक्स दे दीजिए। हम नींबू पानी खाएगा सर जी अकल नींबू पानी बेलेग लो कलर हो जाब तक मुख जीवाखन तुम्हें तो सिर्फ नींबू पानी ही आता है ना पानी कैसा है टेस्टी ये तो मूले बनाए ऐसे कैसा लग रहा है खाके मस्ती मस्ती लग रहा है इतना गर्मी घुमा दे हाँ हाँ दीजिए को बोही लो इसे सासन व्यू साय साय আমি আছো লাচিত ঘাট লাচিত ঘাটৰ পাৰত খাইছে কি গোলা ৰে গোলা সো ফাইনালি বাই বাই গুৱাহাটী আৰু লগতে আপোনালোকে যদি চাই ভাল পালে তেন লাইক কমেন্ট আৰু ছাবস্ক্রাইব কৰিব বাই